মিত্ৰ দৰ্শকসকলৰ বাবে এই মুহূৰ্তত লৈ আহিছো এটা ডাঙৰ খবৰ। শেহতীয়া 48 ঘণ্টা তেতিয়া সমগ্র ৰাজ্যজুৰি চৰ্চিত হৈ থকা এটা নাম হৈছে ভিক্টৰ দাস। হেউতে কৈ ৰাজ্য চৰকাৰে 26,000 নিযুক্তি প্ৰক্ৰিয়াৰ পৰীক্ষা অনুষ্ঠিত কৰিছিল আৰু লিখিত পৰীক্ষাক লৈ এটা মহা অভিযোগ আনিছে ভিক্টৰ দাস নামৰ এজন লোকে। পৰীক্ষাক লৈ কেলেংকাৰীৰ অভিযোগ উত্থাপন কৰিছে ভিক্টৰ দাস নামৰ লোকজনে। কোনো লোকৰ পৰা 4,00,000 টকা সংগ্ৰহ কৰিছিল দালালে, সেই কথা ইতিমধ্যে চিঞৰি চিঞৰি উল্লেখ কৰিছে ভিক্টৰ দাস নামৰ লোকজনে। 7 দিনৰ বাবে আৰক্ষীয়ে জিম্মাত লৈছে ভিক্টৰ দাসক আৰু আৰক্ষীৰ জিম্মালৈ লৈ যোৱাৰ পূৰ্বে সাংবাদিকৰ কেমেৰাৰ আগত মহা বিস্ফোৰণ কৰিছে ভিক্টৰ দাসে। এই মুহূৰ্তত এই ডাঙৰ খবৰটো টাইমিটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছো। ভিক্টৰ দাসৰ মহা বিস্ফোৰণ, কেমেৰাৰ সন্মুখত ভিক্টৰ দাসে দিলে নতুন নতুন তথ্য। চাকৰি দিয়াৰ নামত 4,00,000 টকা 6 মাইলৰ পৰা লৈ গৈছিল দালালে, এই মন্তব্য ভিক্টৰ দাসৰ। ভিক্টৰ দাসৰ হাতত আছে উপযুক্ত তথ্য প্ৰমাণ। মহানগৰীৰ 6 মাইলত হৈছিল টকাৰ লেনদেন। আৰক্ষীয়ে 7 দিনৰ বাবে আৰক্ষীৰ জিম্মালৈ লৈ যোৱাৰ সময়ছোৱাতে গাড়ীত উঠাৰ পূৰ্বে সাংবাদিকৰ কেমেৰাৰ আগত চিঞৰি চিঞৰি ক'লে ভিক্টৰ দাসে। টকা নিবলৈ অহা বাইকেৰে আহিছিল প্ৰবঞ্চক, প্ৰবঞ্চকে বাইকেৰে আহিছিল টকা নিবলৈ আৰু কেমেৰাৰ সন্মুখত ভিক্টৰ দাসে দিছে নতুন তথ্য। কোনো লোকৰ পৰা 6 মাইলত টকাৰ লেনদেন কৰিবলৈ আহিছিল দালাল। মোৰ হাতত উপযুক্ত প্ৰমাণ আছে, মই ভাগৰা নাই বুলি গাড়ীত উঠাৰ পূৰ্বে চিঞৰি চিঞৰি ক'লে ভিক্টৰ দাসে। এই ডাঙৰ খবৰটো টাইমিটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছো। 7 দিনৰ আৰক্ষীৰ জিম্মালৈ যোৱাৰ পূৰ্বেই মহা অভিযোগ আনিছে ভিক্টৰ দাসে। শেহতীয়া 48 ঘণ্টাত এতিয়া ৰাজ্যজুৰি এক চৰ্চাৰ বিষয় হৈ আছে ভিক্টৰ দাস নামৰ লোকজন, কিয়নো শেহতীয়াকৈ ৰাজ্য চৰকাৰে অনুষ্ঠিত কৰা নিযুক্তি পৰীক্ষাক লৈ কেতবোৰ কেলেংকাৰী ফাদিল কৰাৰ অভিযোগ উত্থাপন কৰিছে আৰু কৈ গ'ল বাইকৰ নম্বৰসহ টকা লোৱা প্ৰবঞ্চকৰ কথা। আৰু তাৰ পাছতেই ৰাজ্যজুৰি সমগ্ৰ বিষয়টোৱে অধিক চৰ্চা লাভ কৰিছে। অভিযোগৰ পাছতে সমগ্ৰ ৰাজ্যজুৰি চৰ্চা। 7 দিনৰ আৰক্ষী জিম্মালৈ নিয়াৰ পূৰ্বে ভিক্টৰ দাসে কি কৈছিল, সেই মন্তব্য টাইমিটৰ দৰ্শকসকলক এই মুহূৰ্তত এম্বিয়েন্সৰ সহায়ত একাধিক্ৰমে শুনাইছিল। এই দৃশ্যাংশ দেখুৱাইছো টাইমিটৰ দৰ্শকসকলক। এয়া নিশাৰ ভাগৰ দৃশ্যাংশ। আৰক্ষীয়ে 7 দিনৰ জিম্মাত লোৱাৰ পূৰ্বে, আৰক্ষীয়ে জিম্মালৈ লৈ যোৱাৰ পূৰ্বেই সাংবাদিকৰ কেমেৰাৰ সন্মুখত এইদৰে গাড়ীৰ পৰাই চিঞৰি চিঞৰি ভিক্টৰ দাসে এখন বাইকৰ নম্বৰৰ কথা উল্লেখ কৰিছে, যিখন বাইকত আহিছিল প্ৰবঞ্চক দালাল আৰু সেই দালালে 6 মাইলৰ পৰা কোনো লোকৰ পৰা 4,00,000 টকা সংগ্ৰহ কৰাৰ অভিযোগ উত্থাপন কৰিছে আৰু এই অভিযোগ ভিত্তিহীন বুলি ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে ভিক্টৰ দাসক। আৰু 7 দিনৰ আৰক্ষী জিম্মালৈ লৈ যোৱাৰ পূৰ্বে ভিক্টৰ দাসে পুনৰ মহা অভিযোগ কৰা পৰিলক্ষিত হৈছে। এই দৃশ্যাংশ পুনৰবাৰ টাইমিটৰ দৰ্শকসকলক দেখুৱাইছে। দৃশ্যাংশৰ পাছতে এতিয়া অধিক চৰ্চিত হৈ পৰিছে বিষয়টো আৰু তাৰ পাছত এতিয়া পৰীক্ষা দিয়া বহু পৰীক্ষাৰ্থী চিন্তিত হৈ পৰিছে আৰু নিকা আৰু স্বচ্ছভাৱে পৰীক্ষা অনুষ্ঠিত কৰা চৰকাৰখনৰ ওপৰত এতিয়া সাধাৰণ ৰাইজৰ সন্দেহ উপজিছে। সম্প্ৰচাৰত মই সংযোগ স্থাপন কৰিছো সতীৰ্থ সাংবাদিক চুকল্যাণ ৰাজখোৱাৰ সৈতে। চুকল্যাণ, মই পোনে পোনে আপোনাৰ কাষলৈ গৈছো, আপুনি ক'ত উপস্থিত আছে? আৰু কালিৰ দিনটোত দেখিবলৈ পোৱা গৈছিল ভিক্টৰ দাসক যেতিয়া গ্ৰেপ্তাৰ কৰা হৈছিল, আৰক্ষীৰ জিম্মালৈ লৈ যোৱা হৈছিল 7 দিনৰ বাবে, সেই সময়ছোৱাতে কিন্তু গাড়ীৰ পৰা ভিক্টৰ দাসে চিঞৰি চিঞৰি কেতবোৰ মহা অভিযোগ কৰিছিল, এখন বাইকৰ নম্বৰৰ কথা উল্লেখ কৰিছিল
আর প্রবঞ্চকে ছয় মাইল টকার লেনদেন করার কথা উল্লেখ করেছে। এটা স্বাভাবিকতে রাজ্যবাসীর মনত প্রশ্ন উত্থাপন হয়েছে, যখন রাজ্য সরকারখনে স্বচ্ছ আর নিকা ভিত্তিত আর মেধার ভিত্তিতে পরীক্ষা অনুষ্ঠিত করেছে বলে উল্লেখ করেছে। সেই সময়সত কিন্তু ভিক্টর দাস নামের এজন লোকে এনে তথ্য প্রমাণ সহ অভিযোগ উত্থাপন করার পাছত সম্প্রতি সরকারখনের উপর সন্দেহ এতিয়া সৃষ্টি হওয়া পরিলক্ষিত হয়েছে। সুকল্যাণ হয় সব ঋতু, এইটো কথাই কবলে বিচাৰিছো যে বৃহস্পতিবারে এটা টুইট কৰিছিলে, তারপর শুক্রবারে আরক্ষীর ধারাবাহিক জেরার সম্মুখীন হয়েছিল আর অবশেষত গ্রেপ্তার হল। গ্রেপ্তার হওয়ার পাছতে কালি দিনটোত অর্থাৎ শনিবার দিনটোত পানবজার থানাতো জেরা চলাইছিলে। আরক্ষী জয়েন্ট CPS ইতিমধ্যে সংবাদ মাধ্যমত কৈছিলে যে তেওঁ হাতত একো তথ্য নাই, তেওঁ একো তথ্য দিব পৰা নাই বা তেওঁ এইটো উড়া বাতৰি বুলি একেখাৰে প্রমাণ কৰিছিলে। এই কথাটো কিন্তু এইটো কব লাগিব যে তেওঁ যিগৰাকী ভিক্টৰ দাসে তেওঁ কিন্তু তেওঁ যিবোৰ তথ্য দিছে সেই তথ্যবোৰ সম্পূৰ্ণ সঁচা বুলি ইতিমধ্যে কৈছে। আৰু বিশেষকৈ কালিৰ এই সংবাদমেলখন সম্বোধন কৰাৰ পাছতেই তেওঁক CGM আদালতত হাজিৰ কৰোৱা হৈছিল আৰু তাৰ পাছতেই CGM আদালতত হাজিৰ কৰোৱাৰ পাছতেই তেওঁ বিস্ফোৰক ইটোৰ পিছত ইটো মন্তব্য দিছিলে। তেওঁ ফোন ৰেকৰ্ডিঙৰ কথা কৈছিলে যেতিয়া আমি সুধিছিলোঁ, তেওঁ হাতত চব দিছে, সকলোখিনি তথ্য ইতিমধ্যে দিছে, তেওঁ ফোন ৰেকৰ্ডিঙৰ কথা কৈছে। সেই ফোন ৰেকৰ্ডিংবোৰ এতিয়া ক'লৈ গ'ল, সেইও এতিয়া প্ৰশ্নৰ বিষয়। এতিয়া চৰকাৰখনলৈ বা আৰক্ষীলৈ শেহতীয়াভাৱে আমি যদি চাবলৈ বিচাৰোঁ, সন্দেহৰ আঙুলি কিন্তু এই মুহূৰ্তত কিন্তু সামাজিক মাধ্যম বা সংবাদ মাধ্যমত প্ৰচাৰ হৈছে, সামাজিক মাধ্যমতো তীব্র চর্চা হয়েছে এইটুক লো। আর শেহতিয়াকৈ কালি চিঁড়ি চিঁড়ি একটা বাইকর নম্বর কৈছিলে, সেই বাইকখনের নম্বর এখন গ্ল্যামার বাইক বলে কৈছিলে, বাইকখনের নম্বর কৈছিলে চিঁড়ি চিঁড়ি, আর ধনের লেনাদেনা হওয়ার কথা কৈছিলে। 4 লাখৰ পৰা 6 লাখ টকা এখন ছাত্র ছাত্রীরপরা বা শিক্ষার্থীরপরা এই চাকরি সমূহ নিযুক্তির ক্ষেত্রে লেনাদেনা হওয়ার কথা স্পষ্টভাবে কৈছিলে। আর একটা শেহতীয়াভাবে কব লাগিব যে অতি অধিক দৃঢ়ভাবে কৈছে তেওঁ ওচৰত সকলো তথ্য পাতি মজুত আছে, সকলো তথ্য পাতি মজুত থকার পাছতো তেওঁ কৰপৰা কিহৰ কাৰণে আৰক্ষীয়ে এই তদন্ত প্ৰক্ৰিয়াটো ইমানটা সামৰিবলগীয়া হৈছে। আর প্রথমতে এটা কথা স্পষ্টভাবে কব বিচাৰো, যেহেতু তেওঁ প্রথমতে অভিযোগে আনিছিলে, যেতিয়াই অসম আৰক্ষীয়ে সেই টুইটটো পাইছিলে, টুইটটো পোৱাৰ পাছতে আৰক্ষীয়ে অসম আৰক্ষীয়ে নিজাববীয়াকৈ এখন গোচৰ ৰুজু কৰিব লাগিছিলে। আৰু সেই গোচৰ পৰিৱৰ্তে কিন্তু এই অভিযুক্ত ভিক্টৰ দাসক গ্ৰেপ্তাৰ কৰা হৈছে, গ্ৰেপ্তাৰ পাছত আদালতলৈ নিয়া হৈছে। আদালতৰ সন্মুখৰ পৰা গাড়ীৰ পৰা তেওঁ চিঞৰি চিঞৰি বাইকৰ নম্বৰ সহ কৈছে কোন কোন জড়িত হৈ আছে, বিধায়ক জড়িত হৈ থকা কথা কৈছে। কিন্তু আৰক্ষীয়ে পাগে পকাৰে এটা কথা ক'ব বিচাৰিছে যে এই সকলোখিনি তথ্য মিছা বা একেই সকলোখিনি তথ্য ভুৱা। প্রত্যেক আমি DGP ভাস্কর জ্যোতি মহন্তক প্রশ্ন সুধিছিল, মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মাক প্রশ্ন সুধিছিল, তাত কৈছে যে কোনো ধরনের অভিযোগ নাই। যদি অভিযোগে নাই, এজন ব্যক্তি এখন শিক্ষক এখুত এজন শিক্ষকে এনেকুৱা ধরনের কথা কৈছে। আর এতিয়া এই বিষয়টুক লৈ এতিয়া সংবাদ মাধ্যম বা সামাজিক মাধ্যম বিশেষ চর্চা লাভ কৰিছে। আৰু এটা কথা কব লাগিব, যেহেতু আরক্ষীয়ে এখন নিজাববীয়াকৈ গোচৰ ৰুজু কৰিব লাগিছিলে, বিগত পরীক্ষা SI কেলেংকাৰী বা APSC কেলেংকাৰী আমি দেখিছিলোঁ যে ডিব্ৰুগড়তে হোক বা এগৰাকী মহিলাই অভিযোগ উত্থাপন কৰিছিলে আৰু সেই অভিযোগৰ ভিত্তিতে এখন গোচৰ দিছিলে, আৰু গোচৰৰ ভিত্তিতে জলজল পটপটকৈ কেনেকৈ বিষয়া কৰ্মচাৰী জড়িত হৈ আছিলে APSC নিযুক্তিৰ ক্ষেত্ৰত এই কথা ফাদি লৈছিলে, আজি পৰ্যন্ত জেলত আছে। কিন্তু এই অভিযোগটো অনাৰ পাছতো কিয় আৰক্ষীয়ে নিজাববীয়াকৈ এখন গোচৰ দিলে, যিকেইটা ছেকশ্যন বা ধাৰা জাৰি কৰা হৈছিলে তেওঁক যিকেইটা ছেকশ্যন বা ধাৰা লগোৱা হৈছে এই ছেকশ্যনকেইটাও কিন্তু এতিয়া সন্দেহজনক। ৰাষ্ট্ৰদ্ৰোহৰ ছেকশ্যন 120B এইটো ছেকশ্যন ৰাষ্ট্ৰদ্ৰোহৰ ছেকশ্যন আৰু 153A, যদি কোনোবা সাম্প্ৰদায়িক জিগাংসা এনেকুৱা ধৰণৰ ঘটনা সংঘটিত হয়, সাম্প্ৰদায়িক জিগাংসা বা ধৰ্মৰ কথা আহি পৰে, কিন্তু এই 153A গোচৰটো বা ধাৰাটো লগোৱা হয়, কিন্তু এই ধাৰাটোত কিন্তু এতিয়া ক'ব লাগিব যে 153A ধাৰাটো তেওঁ কোনো ধৰণৰ এনেকুৱা ধৰণৰ সাম্প্ৰদায়িক মন্তব্য বা সাম্প্রদায়িক জিঘাংসা বিয়পা বা হিংসা বিয়পা এনেকুৱা ধৰণৰ ঘটনা তেওঁ মন্তব্য কৰা নাই। তেওঁ পোষ্টটো স্পষ্টে কাকো তেওঁ কোৱা নাই যে এনেকুৱা ধৰণৰ ঘটনা সংঘটিত, জাষ্ট এটা কথাই কৈছে, তেওঁ এটা কথাই ক'বলৈ বিচাৰিছে যে এই তদন্ত হ'ব লাগে এই বিষয়টোক, এই বিষয়টোৰ ওপৰত তেওঁলোকে আৰক্ষীৰ দৃষ্টি প্ৰকাশ কৰিব লাগে, তেওঁ এই কথা স্পষ্টভাৱে কৈছিলে। কিন্তু তাৰ পাছতো কিন্তু আৰক্ষীৰ শেহতীয়া স্থিতি বিষয়ে ক'ব লাগিব, কালি মাতৃগৰাকী উপস্থিত হৈছিলে, মাতৃগৰাকীয়ে কৈছিলে যে এই তেওঁক হাৰাশাস্তি চলোৱা হৈছিলে আৰু CGM আদালতত হাজিৰ হোৱাৰ পাছতে আৰক্ষীয়ে 14 দিনৰ জিম্মাত বিচাৰিছিলে, 14 দিনৰ জিম্মাৰ বিপৰীতে তেওঁ 7 দিনৰ জিম্মালৈ আকৌ প্ৰেৰণ কৰিছে। এই মুহূৰ্তত মই আছোঁ পানবজাৰ থানাৰ সন্মুখত আৰু পানবজাৰ থানাতে সেই ভিক্টৰ দাস আছে, আৰু ভিক্টৰ দাসৰ যিখিনি শেহতীয়া স্থিতি আৰু আৰক্ষীৰ যিখিনি কৰিবলগীয়া শেহতীয়া কাম আছিলে বা এইখিনি সঁচাকৈ সন্দেহজনক, বা অসম আৰক্ষীয়ে যিখিনি কৰিছে
এইখিনিও কিন্তু সঁচাকৈ সন্দেহজনক অৱস্থাত আছে। কিয়নো বারে বারে তেওঁ ভিক্টৰ দাসে কৈছে মোৰ হাতত তথ্য মজুত আছে, মই ভাগৰা নাই, জীৱনৰ শেষটো পৰ্যায়লৈকে যুঁজ দিম। কিন্তু এনেকুৱা এজন দৃঢ় মনৰ মানুহে বা কেনেকুৱা ধৰণৰ ঘটনা সংঘটিত কৰিব পাৰে? কিন্তু পাকে প্ৰকাৰে আৰক্ষীয়ে দুখ দিব বিচাৰিছে ভিক্টৰ দাসকে, ভিক্টৰ দাস এই অভিযুক্তজনক তেওঁ দুখ দিব বিচাৰিছে যে তেওঁৰ হাতত একো তথ্য পাতি মজুত নাই। হয় ঋতু, হয় ধন্যবাদ জ্ঞাপন কৰিছোঁ সুকল্যাণ। আপুনি অধিক তথ্য সংগ্ৰহ কৰি থাকক, আপোনাৰ সৈতে পুনৰ সংযোগ স্থাপনৰ প্ৰচেষ্টা অব্যাহত ৰাখিম। কিন্তু এই মুহূৰ্তত টাইম মিটৰ দৰ্শকসকলক জনাইছোঁ ভিক্টৰ দাসৰ মহাবিস্ফোৰক মোৰ হাতত আছে উপযুক্ত প্ৰমাণ, মই ভাগৰা নাই বুলি গাড়ীৰ পৰা CGM আদালতৰ সন্মুখত সাংবাদিকৰ কেমেৰাৰ সন্মুখত চিঞৰি চিঞৰি ক'লে ভিক্টৰ দাসে। চাকৰি দিয়াৰ নামত 4,00,000 টকা 6 মাইলৰ পৰা লৈ গৈছিল দালালে, আৰু এখন গ্লেমাৰ বাহনত আহিছিল দালাল, আৰু গাড়ীখনৰ নম্বৰো ইতিমধ্যেই চিঞৰি চিঞৰি উল্লেখ কৰিছে ভিক্টৰ দাসে। আৰু তাৰ পাছতেই আৰক্ষীৰ ভূমিকাক লৈ এতিয়া ৰাজ্যবাসীৰ সন্দেহৰ আৱৰ্তন। ভিক্টৰ দাসে CGM আদালতৰ সন্মুখত চিঞৰি চিঞৰি কি কৈছিল সেই দৃশ্যাংশ পুনৰ দেখুৱাইছিল। Let's go!